প্রেম আর বিভৎসতা। হেমন্ত শীতল জুন্তিক সুধিল, প্রেমত পড়ছ নাকি? জুন্তিয়ে মিচিকিয়ে জোনাকক দেখাই দিলে। জোনাকলৈ চাই দেখো জোনাক সিঁচৰিত হৈ পৰি আছে চৌদিশে। জোনাক হেনো প্ৰেমত পৰিছে সাগৰৰ। জোনাকৰ বেদনাক্লিষ্ট দুচকুত সাগৰ নিবদ্ধ। সাগৰৰ পাৰলৈ দৌৰি গ'লো। সাগৰৰ বুকুত জোনাক আৰু সাগৰৰ ঢৌৰ তীব্ৰ যুদ্ধ। নিজৰ প্ৰেমৰ অস্তিত্ব জাহিৰ কৰিব জোনাকে খাবতে সাগৰ। উপেক্ষিত হৈও বাৰে বাৰে প্ৰেমক জীয়াই ৰখাৰ বাখৰা। ভাৰাক্ৰান্ত মন লৈ উভতি আহিলোঁ। প্ৰেমত পৰাৰ বাখনা সংগোপনে ৰাখিলোঁ। উভতি অহাৰ পথত ডাষ্টবিনৰ পৰা ফ্ৰণ্টবোৰে হাত মেলি ক'লে, এয়া চোৱা, আমিও প্ৰেমৰ প্ৰতীক, তীব্ৰ প্ৰেমৰ নিৰ্লজ্জ চিত্ৰ আমি। আহ কি যে বিভৎস! আঁতৰি আহিলোঁ তাৰ পৰাও। এচিড আক্ৰমণত পোৰা যোৱা ধুনীয়া ছোৱালীজনী আগবাঢ়ি ক'লে, ময়ো প্ৰেমত পৰিছিলোঁ। প্ৰেমৰ লেলিহান শিখাই মোক জ্বলাই দিলে। কি যে অহমানৱীয় কৰুণ বিভৎস! মৃতদেহ কিছুমান আগুৱাই আহিল, আমিও প্ৰেমত পৰিছিলোঁ। সিহঁতে ক'লে, প্ৰেমৰ শেষত আমি মৃতদেহ হেলো, চোৱা। সিহঁতে হাত মেলি আগুৱাই আহি থাকিল, আমাৰ সপোনবোৰ ঘূৰাই দিব পাৰিবানে বুলি। আৰ্ত চিৎকাৰ কৰি তাৰ পৰা দৌৰি আহিলোঁ। প্ৰেমবোৰ এনেকুৱাই আছিল নেকি মনতে ভাবিলোঁ। নাই, প্ৰেমবোৰ প্ৰেম হৈ থকা নাই। প্ৰেম স্বৰ্গীয় হৈ থকা নাই। প্ৰেম এতিয়া বিভৎসতা, প্ৰেম এতিয়া হিংস্ৰতা, প্ৰেম এতিয়া বৰ্বৰতা।